मोर नाम श्री शम्बारू माझी आम घर राजगढ़ आमार जेतियार पर बिया होइसे तेतियार बेमार हजार बहुत होइसिले बेमार हजार भाल हुआ नासिल आरो मानुहर कथा हनी किमान बेज बेजाली डाक्टर लगाय ভাল হোৱা নাই এটাৰ পিছত এটা বেমাৰ এটাৰ পিছত এটা বেমাৰ তাৰপিছত ভগনীদাই ইয়াত আনিছিলে আকৌ ঈশ্বৰৰ দৰ্শন পাই আমি বহুত সুখী হৈছোঁ আৰু আগৰ লিখা বেমাৰ হাজাৰ একোৱেই নাই আকৌ সন্তান কেইবছৰ নাছিলে হা সন্তান নাছিলে সন্তান নাছিলে কেইবছৰ সন্তান দুবছৰ নাছিলে আছিলে সব ঠিক আছে ঈশ্বৰৰ আশীৰ্বাদত ইয়াত প্ৰাৰ্থনা কৰি সন্তান পালে সন্তান পাইছে অঁ এতিয়া কেইবছৰ হ'লে সন্তানটি ঠিক আছে তেতিয়া ন হ'ব মোৰ নাম মহেশ ফুকন মই ডিমৰ পৰা আহিছোঁ আৰু মোৰ ছোৱালীজনী মানে প্ৰথমতে বহুত ঘৰণী আছিলে ছোৱালীজনী আহিছে এতিয়া তাই তাৰপিছতে গুৱাহাটী গ'লোঁ তাতো ভাল কৰিব লাগে ডিগ্ৰীও বহুত ভাল নহ'ব মোৰো মানে মাজতে আকৌ ঘৰত কেলেংকাৰী এটা সন্মুখীন আছিলে তাৰপিছতে মই চিন্তা কৰিলোঁ ক'তো কৰো আছে কৰিবলৈ বচাব কৰিবলৈ আছো যদি কৰিবলৈ সহায় কৰিব সহায় কৰিলে কৰোঁ তাৰপৰা পাঁচজনক দিন আহিব চাগে তিনি দিন বাৰু লাগে তাৰপৰা এতিয়া লকডাউনত মই ব্যৱসায় কাৰণে চিন্তা কৰিলোঁ সৰু ব্যৱসায় চলিব লাগে তাৰপৰা গাড়ী এখন লৈ লাগিলোঁ তাৰপৰা ব্যৱসায় কৰাৰ পিছত মই ভাবিলোঁ অগ্নি কিবা খুলিলাম খুলিলাম সেইদিনাখন আহি অগ্নিয়ে একত্ৰিছ পঁচিছ ডিচেম্বৰ আগদিনাখন দুদিনৰ আগত আহি অগ্ৰচন মানে গোট খাইছিলে মই ঈশ্বৰ ঈশ্বৰ কাৰণে অগ্ৰচন দি গৈছিলোঁ যে দিব লাগে তেনেকৈ আজিও কেইটকা মানি গৈছিলোঁ অগ্ৰচন দিম আৰু যে আমাৰ মনৰ কামনা কওক ঘৰখনে ভাল হওক স্বাস্থ্য ভাল হওক তাৰ কৌশলৰ পৰা আমি থাকি বৰুৱা মোৰ ঘৰ লখিমপুৰ ঢকুৱাখানা মই এই চাকৰিৰ কাৰণে মানে হেৰি কৰি থৈছিলোঁ ইয়ালৈ আহিছিলোঁ মই ওঠৰ চনৰ জুন মাহত আহিছিলোঁ তাৰপৰা মই আকৌ কৈছিলোঁ যে মই এই চাকৰি ল'বলৈ মানে মানে গোটেই দৰমহাখন মানে দিবলৈ আকৌ থৈছিলোঁ তাৰপৰা মই হেৰি মাহত আহিছিলোঁ লকডাউনত লকডাউনৰ মাজতে আহি পেলাই দুজনক লগ কৰি পেলাই মই মই পইচাটো দি থৈ দিলোঁ গোটেই মই চাকৰি জইন কৰিছিলোঁ মই হেৰি ঊনৈছ চনৰ ডিচেম্বৰ আহিছিলোঁ চাকৰি হ'ল কি চাকৰি এজনতকৈ দুজন ভাল কৰিছে যেতিয়া দুইজনে প্ৰাৰ্থনা কৰিলে সোনকালে শুনিলে এতিয়া বাকী ডোখৰ আমি পাৰ্টি খাবলৈ দেই ঈশ্বৰৰ আশীৰ্বাদৰ কাৰণে আমি আছেনে মোৰ নাম শিৰোমণি দাস মই সাক্ষ্য দিয়াৰ আগতে ঘৰ যোৰহাট কৰি গাঁও সাক্ষ্য দিয়াৰ আগতে সৃষ্টিকৰ্তা ঈশ্বৰক প্ৰণাম জনাইছোঁ লগতে গুৰুজনকো প্ৰণাম জনাইছোঁ যিজন গুৰুৰ আশীৰ্বাদত মই সত্য ঈশ্বৰক জানিবলৈ সক্ষম হ'লোঁ গতিকে মোৰ বেমাৰ মানে বহু ধৰণৰ বেমাৰ আছে মানুহটো কিনাই আনিলে এনেকুৱা হৈ গৈছিলে কি কথা নাজানো ফেচবুকত এটা গুৰুদেৱৰ
চাকরি এটা পাইছিল তাতে মই ইয়ালে আহিম বলে ঠিৰাং কৰিলোঁ আৰু 15 দিনে 2020 তারিখে মই ইয়াতে উপস্থিত হওঁ আৰু উপস্থিত হোৱাৰ দিনা ঈশ্বৰে মোক লগ দিছিলে মই আসলে বুঝিব নোৱাৰিলোঁ আৰু যিহেতু মই প্ৰথম আহিছিলোঁ মই জনা নাছিলোঁ যে ঈশ্বৰে কেনেকৈ কাম কৰে বা ঈশ্বৰে কেনেকৈ আশীৰ্বাদ দিয়ে মই ঠিক ইয়াৰ পৰা পানী বটলটো লৈছিলোঁ দোকানৰ পৰা লৈ মই যেতিয়া ইয়াত এনেকৈ থৈছিলোঁ কিবা প্ৰকাণ্ড চেঁচা বস্তু এটা যেন মোক ইয়াত চুলে চোৱাৰ পিছত মই ঘৰত 15 তাৰিখে ইয়াৰ পৰা গৈছোঁ 18 তাৰিখৰ দিনা পাৰিলোঁ যিহেতু পানী লগা 10-12 বছৰ ধৰি পানী লগা হোৱাই নাছিলে যাৰ কাৰণে ব্ৰেইনটো মানে কি হয় কোনোবা টাইমত ব্ৰেইনে কিবা চিন্তা কৰি থাকোঁ কিবা ভাবোঁ কিবা কৰি থাকোঁ তেনেকুৱা হৈ আছিলে আৰু ডক্টৰেও কয় তোমাৰ বেমাৰ দেখোন একোৱেই নাই এইটো বোলে মনৰ ভ্ৰম আচলতে মোক ভিতৰি যিটো আছিলে মই গম পাওঁ কাৰণ পানী নালাগে সেইটো আমাৰ মাও আছিলে পানী নালাগে তাৰপিছত ইয়ালৈ অহাৰ ঠিক 3 দিন নে 4 দিনৰ পিছত মোক পানী লগা ইমানেই হৈ গ'ল ইমানেই হ'ল আৰু প্ৰভু যীশুৱে এনেকুৱা ধৰণে কাম কৰিলে সৰ্বশৰীৰত থকা যিখিনি বেমাৰ আছিলে সেইখিনি সেউনৰ দ্বাৰা বাহিৰ কৰি উলিয়াম আৰু সেইবাবে মই ঈশ্বৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু তেখেতক জনাৰ পিছত মোৰ জীৱন বহুত সলনি হ'ল আগতে যিবিলাক বস্তু ধৰক চিকৰ দিশৰ আমুক চিগেট টিগেট সেইবিলাক খাই আছিলোঁ কিন্তু সেইখিনি নাখাওঁ এতিয়াও কিন্তু এটা বৰ অভ্যাস এটা আছে যিহেতু লগৰ বহুত আছে লগৰখিনি লগত কৰি এতিয়াও কেতিয়াবা পনীয়াটো ধৰি দিয়া হয় তো সেইটো কাৰণে আজি মনতে ভাবি আহিছোঁ যে আজিৰ পৰা ত্যাগ কৰিম আৰু যিমান পাৰোঁ ঈশ্বৰক সেৱা জনাম যে সেইটো যাতে খাবলৈ মোক মন নিদিয়ক কিন্তু মানে লগৰ এনেকুৱা আছে যাতে নেখালেও নহয় এনেকুৱা হৈ যায় হয় মই ঈশ্বৰক সন্তুষ্ট কৰাই সেই লক্ষ্যটো হ'ব লাগিব সেইটো কাৰণে মই আজি স্বীকাৰেই কৰিছোঁ আজিৰ পৰা মই সেইটো নাখাওঁ আৰু গুৰুজনাৰ প্ৰতি মোৰ অশেষ শ্ৰদ্ধা আছে আৰু ভৱিষ্যতে এই জগতৰ সুস্থকাৰী প্ৰাৰ্থনা ভগৱানৰ হকে কাম কৰাৰ ইচ্ছা আছে মনত প্ৰবল ইচ্ছা আছে আৰু মই যেনেকৈ ঈশ্বৰক জানিলোঁ মোৰ দ্বাৰাই যাতে আৰু বহুতে জানক বা সুস্থ হওক সত্য ঈশ্বৰৰ সৈতে যোগাযোগ হওক সেইটো সদায় মনত থাকিব আৰু সেইটো ভাবলৈ মই হয়তো ইয়ালৈ আহিছোঁ গুৰুজনা লগ কৰি যাব দেই